हैंडल टू बदलाव लगे, बॉल रेसर बदलाव लगे। हम तो पूरा लूट जाएंगे रे भाई। तो GoPro। हेलो गाइस, वेलकम बैक टू माय चैनल प्रिंस साजिद ब्लॉग। तो আকৌ আহিলোঁ বহুত দিন পিছত, মানে বহুত দিন পিছত নতুন এটা ব্লগ লৈ। তো এতিয়া আছোঁ ইয়ামাৰ শ্ব'ৰুম। তো বহুত দিনৰ পৰা বাইকখন বেয়া হৈ আছে, মানে কিবা কিবি বহুত দিনৰ পৰা মই চলোৱা নাই, ঘৰতে চলাই আছে। তো কিছুমান প্ৰব্লেম পাইছোঁ, তো এইটো কাৰণে ঠিক কৰিবলৈ আহিলোঁ। ইয়ামাৰ শ্ব'ৰুমলৈকে আহিলোঁ আৰু নতুন GoPro এটা লোৱা হৈছে। তো GoProটো টেষ্ট কৰিম গুৱাহাটীৰ পৰা। ইয়াতে চাব পাৰে ইয়ামাৰ শ্ব'ৰুম। এইটো মোৰ বাইকখন, সেইটো নহয় চৰি, এইটো বাইকখন কিবা কিবি অলপমান ঠিক কৰিব লাগে। আৰু ইয়াতে চাব পাৰে আমাৰ নাৰায়ণ ভাই নতুনকৈ আমাৰ শ্ব'ৰুমত জইন কৰিছে। আমাৰ নাৰায়ণ ভাই, তো অলপমান কিবা কিবি প্ৰব্লেম হৈ আছে। এইটো হেণ্ডেলটো অলপমান জাম, হেণ্ডেলটো এইটো জাম হৈ আছে, হেণ্ডেলটো চেঞ্জ কৰিম। বাকী GoProটো টেষ্ট কৰিম আজি। বহুত দিন পিছত এগেইন আহিলোঁ ব্লগ লৈ। তো ভাই কিপ ছাপোৰ্ট। মাই গড, বাইকত দুনিয়াৰ প্ৰব্লেম। হেণ্ডেলটোতো বদলাব লাগে, বল ৰেচাৰ বদলাব লাগে। ঘৰত সৰু ভাই থাকিলে এইকাৰণে অলপমান চাই চিন্তি বাইক ৰাখিব লাগে। हम तो पूरा लूट जाएंगे रे भाई। तो গৈছে গেলা। তো বাইক পুৰা ৰেডি হৈ গ'ল। এতিয়া আপোনালোকক মই GoPro এখন দেখুৱাই আছোঁ, Hero 10। এইটো চাব পাৰে। তো ফাইনেলি আহি পালোঁ জুবিন ভাইৰ ওচৰত। তো এইটো হেলমেট মাউণ্ট। সেই যে কিমান দিন আগতে ব্লগ বনাইছিলোঁ, আকৌ ডিষ্টাৰ্ব। কিমান দিন আগতে ব্লগ বনাইছিলোঁ তেতিয়া হেলমেট মাউণ্টটো আছিলে। মোৰখনতো ছিঙিয়ে গ'ল চাগে, এক্সিডেণ্ট। এইটো GoPro চাব পাৰে। তো এইটোৰ পৰা ডাইৰেক্ট GoPro ইয়াতে শিফ্ট হ'ব। তো আহি পালোঁ আমি GoProৰ ফুটেজত। तो गाइस এতিয়া GoPro টো ইয়াতে ফিক্স হ'ব। इसके अंदर जाएगा भाई, देख लो। তো বাকী কথাটো হ'ল মানে যিহেতু GoProত এতিয়া শিফ্ট হৈ গ'লোঁ, কিবা ক'ব খুজিছিলোঁ ভুলি গ'লোঁ বে। GoPro টো শিফ্ট হৈ গ'লো, কথাটো মই ভুলি গ'লো। মনত পৰিছে সেইকাৰণে আহিলোঁ। তো মানে এক্সট্ৰা যিটো মাইক্ৰফোন সেইটো মানে লোৱা হোৱা নাই। তো এইটো ইনবিল্ড যিটো মাইক্ৰফোন আছে এইটোৰে শুনা পাই আছে। তো ভইচটো অলপ বেয়া হ'ব পাৰে। তো দুই একদিন পিছত মানে দুই একদিনৰ ভিতৰত মানে লগাই ল'ম। মানে এইটো বাজেটটো আৰু বেলেগকৈ হৈ যায় মানে। মানে এডাপ্টাৰটোৰে বহুত দাম, মাইক্ৰফোনটো বেলেগকৈ আৰু। তো চাই থাকক। মজ কৰ দি চলো ভাই চলো। তো ডাইৰেক্ট ঘৰলৈকে যাম, ঘৰলৈকে যাই এইটো এণ্ড কৰিম। মানে ইয়াৰ পৰা গোৱালপাৰা ৰাস দেখুৱাম। মানে গেট ৰেডি টু ৰেচ। বাইকখন ঠিক কৰিলোঁ, চলাই মজা লাগি আছে। এইটো চলাবি? এইটো একচুৱেলি জুবিনৰ বাইক নহয়, চাব পৰা ধাৰে লৈছে। ক'ত যাব লাগে? বিক্ৰমৰ ক'ত? এইটো চৌৰে। Mokel kela mokel kela আজি গোৱালপাৰাত ৰাস হৈ আছে। ভাবিছোঁ আজি ৰাসটো গোৱালপাৰাতে চাম। অহাকালি কিয় চাম ৰাস, মানে সেইটো ইছলামপুৰৰ দোকান আহি পালোঁ। ইয়াত দোকানত mokel kela বন্ধু বিক্ৰমৰ ক'ত? হা ক'ত দিছে? গাড়ী ধৰি ললি, গাড়ী ললি। খানা বান্না দিবা? খানা খিলাম না, হা খিলাম না, এক সেকেন্ড অলপ দিলা গাড়ীটা দেখি যাম, গাড়ীখন দেখি যাম। হা গাড়ী আহি পালে মানে হিট। বিক্ৰমে ভাবে দেখোন বেয়া ফৰ্মত দেখোন দে ভাই। গাড়ী চাড়ী লৈ ভাই বেয়া ফৰ্মত দেখ না তোর বাপে গাড়ী লৈ। হেল্ল' ফোনটা এখন তো রাখ, কখন রাখ ফোনটা।
ৰাখ ফোনটা বছলে আহিল মানে বছে আহিল মহাজন Bangko! Bangko! মই নাজানো না আহি পালো মই গৈছিলো বিজনী Ayo kha. লাল গল্লাই ডাঙৰ কলা লাগব আমাক পুৰা টাইমত আহি গৈছো না তো মোৰ কাৰণে লগৰ এজন ৰখি আছে উইণ্টাৰ ফেষ্টিভেলত কাম কৰিছিলোঁ এবছৰ পিছত ফুটেজখিনি লৈ আছে হা Friendnya betul-betul nah. না নন Harus ada yang berbeda. না ফুটেজৰ আৱাজবিলাক বা কেনেকুৱা শুনা যায় ফুটেজখিনি ওলালেহে গম পাম তো ভইচটো টেষ্ট কৰিব লাগিব আপোনালোকে তো শুনা পাই আছে বা শুনা পোৱা ভালকৈ নগ'লেও অলপমান বঢ়াই দিম বাকী সেইটোৱে তো ব'লা ঘুমলৈকে যাওঁ ডাইৰেক্ট বেছি